নমস্কাৰ বন্ধু বান্ধৱীসকল, আজি মই তোমালোকক MIL আসামিজ প্ৰি বোৰ্ড এক্সাম 2022-23 বৰ্ষৰ এখন কুৱেশ্যন পেপাৰ লৈছোঁ। আচলতে মই প্ৰিভিয়াছ ইয়েৰৰ বা পুৰণি প্ৰশ্নকত লৈ অহাৰ কাৰণটো এইটো হৈছে যে তোমালোকৰ কিছুমান ডাউট ইয়াতে ক্লিয়াৰ হ'ব আৰু প্ৰিভিয়াছ ইয়েৰ পেপাৰ বহুত ইম্পৰ্টেণ্ট হয় তোমালোকৰ আগন্তুক 2024 চনৰ যোনসকল ছাত্ৰ মেট্ৰিক দিব। সেইবাবে প্ৰথমতে মই যিহেতু দিছোঁ ইয়াতে এখন পেপাৰ, এখন পেপাৰ আছিলে একচুৱেলি তিনিচুকীয়া ডিষ্ট্ৰিক্টৰ কুৱেশ্যন পেপাৰ আৰু বহুত ইম্পৰ্টেণ্ট কুৱেশ্যন পেপাৰ, তোমালোকৰ 24ৰ কাৰণে বহুতেই ইয়াৰ পৰা কমন পৰিব। যদি 30% কমন পৰে বহুতখিনি কমন পৰিব বুলি ভাবি লোৱা। প্ৰথমৰ কুৱেশ্যন চোৱা, তলৰ যিকোনো দুটা প্ৰশ্নৰ উত্তৰ লিখিব লাগে। আমাক তিনিটা প্ৰশ্ন দিয়া আছে কিন্তু দুটা লিখিব লাগে, ঠিক আছে? পেণ্ডুগোনা শব্দটোৰ অৰ্থ কি হয় সেইটো লিখিবা ধুনীয়া কৰি। ভাৰতৰ দ্বিতীয়গৰাকী ৰাষ্ট্ৰপতি কোন হয় আৰু কাৰ দিনত অসমলৈ ৰেলগাড়ী আহিছিল, তোমালোকে সকলোৱে ভালদৰে লিখিবা। আশা কৰোঁ প্ৰশ্নবিলাক ভালকৈ চাবা সকলোৱে আৰু এনচাৰ কৰিবা। লগতে এটা কথা কৈ দিছোঁ যে ইয়াতে গ্ৰামাৰ থকা আৰু যিখিনি মানে কিতাপৰ প্ৰশ্ন উত্তৰ আছে যিখিনি দিয়া আছে ইয়াতে, সেইখিনি তোমালোকে ভালকৈ প্ৰেক্টিছ কৰা। তোমালোকে মই এইখিনি ক'ব পাৰোঁ যে 30-40% ইয়াৰ পৰা এটা কমন পঢ়া চান্স আছে 24 চনৰ কাৰণে। তেনেহ'লে আজিৰ ভিডিঅ'ৰ পৰা আমি আৰম্ভ কৰোঁ।